Pridest Entertainment's presence. আপোনালোকে কি প্ৰমাণ কৰিব বিচাৰিছে যে মই পাগল? হা? আৰু তুমিও এওঁলোকৰ লগত ফ্ৰড কৰি মিলাইছা? যিটো কথা ইতিমধ্যে প্ৰমাণ হৈ আছে, সেইটো কথা আৰু নতুনকৈ প্ৰমাণ কৰাৰ প্ৰয়োজন নাই নহয় বোপাই। কি? কৰ লাকাই, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।